মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই ককচালৈ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই তোমালোকক দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ বাধ্যতামূলক পাছ পাৰস্যত এভুমুখীৰ এতিয়া তৃতীয়টো ভাগ লৈ আহিছোঁ আৰু তৃতীয়টো ইতিমধ্যে দুটা ভাগত আমি পাৰস্য অৰ্থাৎ ইৰাণৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ ইৰাণৰ খাদ্যৰ বিষয়ে আলোচনা কৰিলোঁ ইৰাণৰ বীৰঞ্জীৰ বিষয়ে আলোচনা কৰিলোঁ বুচেৰ চৌহদত যেতিয়া লেখক আহি গৈছিল অৰ্থাৎ ৰচীন নাথ গোস্বামী যেতিয়া বুচেৰ চহৰখনত গৈ তেওঁ কি অভিজ্ঞতা লাভ কৰিলে সেইখিনি বিষয়ে পাতিলো এতিয়া তেওঁ তেহৰানলৈ আহিছে আৰু তেহৰানৰ অভিজ্ঞতাৰ বিষয়ে আমি এই পাঠটোত আমি আলোচনা কৰিম আমি চাহ খাই থাকোতে অন্য বিভাগসমূহৰ বিষয়াসকল আহিল খননৰ অভিজ্ঞতা আৰু আহৰণ কৰা তথ্য ভিত্তিত তেল উৎপাদনৰ কথা তেওঁলোকে পাতিলে পৰীক্ষা চলোৱা হব বুলি ক'লে আলোচনা কৰিলে আৰু তেওঁৰ কৈছে মোৰ লগত থকা পৰ্টেবল হাৰ্ড ডিস্কত সকলো তথ্য লৈ আহিছো যাকে প্ৰয়োজন হৈছে দেখুৱাইছো অৰ্থাৎ এই যিটো বিষয়ত তেওঁলোকে আলোচনা কৰিব তেল খননৰ বিষয়ে ইতিমধ্যে এই খননৰ বিষয়ে আলোচনা কৰিবলৈ অন্যান্য বিষয়াসকল আহিছে তেওঁলোকক দেখুৱাবৰ কাৰণে তেওঁ পৰ্টেবল হাৰ্ড ডিস্কত সকলো তথ্যখিনি লৈ আহিছে যাতে আলোচনা কৰাত সহায় হয় এইখিনি আমাৰ বৰ বিশেষ আমি কঠিন নহয় বুজিবলৈ নহয় জানো তাৰপিছত কি হ'ল ছোৱাল আলোচনা সম্পূৰ্ণ হোৱাৰ পিছত শ্লাম বাৰ্জাৰ নামৰ যিটো বহু ৰাষ্ট্ৰীয় কোম্পানী এইটো এটা গোটেই বিশ্বতে এই ইছলাম বাৰ্জাৰৰ ইয়াৰ শাখা পোৱা যায় আনকি অসমতো ইছলাম বাৰ্জাৰৰ শাখা আছে তেওঁ কৈছে যে এইটো এনে এটা কোম্পানী যাক কাৰ্যালয় নাজিৰা পৰা নাইজেৰিয়ালৈকে নাজিৰা আমাৰ অসমৰ নাজিৰা নাজিৰাটো আছে নাইজেৰিয়াটো আছে দুলিয়াজানত আছে দুলীয়াজানৰ পৰা ডুবাইলৈকে তেহৰানৰ পৰা টেক্সাছলৈকে পৃথিৱীৰ সকলো তৈল ক্ষেত্ৰৰ ওচৰে পাজৰে আছেই অৰ্থাৎ ইছলাম বাৰ্জাৰ কোম্পানীটোৰ অৱস্থিতি বা ইছলাম বাজাৰ কোম্পানীৰ যিটো অস্তিত্ব বা ইছলাম কোম্পানী বাৰ্জাৰ কোম্পানীটোৰ প্ৰভাৱ এই সকলোবোৰ তৈলক্ষেত্ৰৰ ওচৰে পাঁজৰে দেখা পোৱা যায় অৰ্থাৎ ই এটা বিশ্বব্যাপী থকা এটা কোম্পানী কৈছে যে এক অৰ্থ তেল উদ্যোগৰ সৈতে এই কোম্পানী অতি ঘনিষ্ঠভাৱে জড়িত তেল উদ্যোগৰ বিকাশত এই কোম্পানীৰ গুৰুত্বপূৰ্ণ বৰঙণি আছে গোটেই গোটেই বিশ্বত তেলৰ যি উদ্যোগ আছে বা তেলৰ উদ্যোগৰ সৈতে এই কোম্পানীটোৰ শ্লামবাৰ্জাৰ কোম্পানীটোৰ এক বিশেষ অৰিহণা আছে বা বিশেষ প্ৰভাৱশালী ই অত্যন্ত গুৰুত্বপূৰ্ণ এটা কোম্পানী বুলি লেখকে কৈছে কৈছে যে আনহাতে শ্লামবাজাৰৰ প্ৰতিযোগী কোম্পানী বা প্ৰতিদ্বন্দ্বী বুলি ক'ব বা প্ৰতিযোগী কোম্পানী হৈছে হেলিবাৰ্টন বা বেকাৰ মূলতঃ আমেৰিকান কোম্পানী হোৱাৰ বাবে ইৰাণত কাম কৰিব নোৱাৰে কিয় নোৱাৰে কাৰণ আমেৰিকাক ইৰাণে শত্ৰু জ্ঞান কৰে বুলি ইতিমধ্যে লেখকে কৈ আহিছে আৰু গোটেই বিশ্বৰ ৰাজনীতি যদি ভূৰ আশা তেনেহ'লে তোমালোকেও গম পাবা যে আমেৰিকাৰ সৈতে ইৰাণ দেশৰ এটা পূৰ্বৰ পৰা অহিনকুল এটা সম্বন্ধ আছে আৰু সেই সম্বন্ধটোৰ কাৰণে আমেৰিকাৰ যিটো দুটা কোম্পানী আছে হেলিবাৰ্টন বা বেকাৰ এইকেইটা কোম্পানীও তেলৰ কোম্পানী কিন্তু এইকেইটা তেলৰ কোম্পানীৰ সৈতে তেলৰ কোম্পানীক ইৰাণে প্ৰশ্ৰয় দিয়া নাই বা ইৰাণত কাম কৰিব এওঁলোকে নোৱাৰে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতি আৰু তৈলৰ উদ্যোগৰ কি এক গভীৰ সম্পৰ্ক আছে সেয়া নাজানিলে অনুমান কৰা টান অৰ্থাৎ এই কথাটো গম জানিব লাগিব তেতিয়াহে অনুমান কৰিব পাৰি যে আন্তঃৰাষ্ট্ৰীয় সম্পৰ্ক বা আন্তঃৰাষ্ট্ৰীয় যি পৰিক্ৰমা সেই পৰিক্ৰমাৰ লগত তেল উদ্যোগৰ এক বিশেষ সম্পৰ্ক আছে আৰু তেল উদ্যোগে আন্তঃৰাষ্ট্ৰীয় উদ্যোগৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় ৰাজনৈতিক ক্ষেত্ৰত এটা বিশেষ ভূমিকা লৈছে আৰু এই ভূমিকাটোৰ বিষয়ে যদি গম পোৱা নাযায় কিন্তু অনুমান কৰি ইয়াক পাৰ পোৱাটো বা অনুমান কৰি ইয়াক জনাতো সম্ভৱ নহয় ইছলামবাৰজাৰ অফিচৰ পৰা বিদায় লৈ আমি আমাৰ ইৰাণ কাৰ্যালয়লৈ আহিলোঁ আৰু আমি সকলোৱে আলোচনা কৰিলোঁ আমাৰ আলোচনাত অংশ ল'লেহি পেট্ৰাল নামৰ কোম্পানীটোৰ সঞ্চালক এম এফ আলাবি এতিয়া এম এফ আলাবি পেট্ৰল নামৰ কোম্পানীটোৰ তেওঁ সঞ্চালক তেখেত কিন্তু বহুত বয়সীয়া কিন্তু বয়সীয়া হ'লেও তেখেতৰ এই তেল উদ্যোগৰ বিষয়ে বহুত গভীৰ জ্ঞান আছে আৰু তেওঁ সেই জ্ঞানেৰে সমৃদ্ধ হৈ এওঁলোকৰ লগত কথা পাতে তেওঁ কৈছে যে আলাবিৰ বয়স সত্তৰৰ ওপৰত মই কৈছোঁ বয়স বহুত হৈছে কিমান সত্তৰৰ ওপৰত তেওঁ বয়স যথেষ্ট লাহে ধীৰে কথা কয় অলপ বৰ কথা পতাৰ পিছত জানিব পাৰিলোঁ যে ইৰাণৰ তৈল উদ্যোগ আৰু এই অঞ্চলৰ ভূতত্বৰ বিষয়ে তেওঁৰ বিস্তৃত জ্ঞান আছে তেওঁ বহু কথা গম পায় সবিশেষ তেওঁ জানে এনেধৰণৰ অভিজ্ঞ ভূতত্ববিদৰ সৈতে কাম কৰিবলৈ পোৱাটো সৌভাগ্যৰ বিষয় ইয়াত লেখকে কৈছে যে এনেধৰণৰ এজন ভূতত্ববিদৰ সৈতে যে আমি কাম কৰিবলৈ পাইছো সেইটো আমাৰ বাবে পৰম ভাগ্যৰ কথা কৈছে আলোচনা কৰি থাকোতে সন্ধিয়া হ'ল অফিচৰ পৰা ওলাই দেখিলো ৰাস্তাত মানুহ নাই বুলিলেই হল কেৱল দুই এখন গাড়ীহে অহা যোৱা কৰি আছে আৰু ইয়াৰ কাৰণো এটা আছে ৰাস্তাত বিশেষ গাড়ী নাই কিয় তেলত কিন্তু বহুতো দৰ্শনীয় স্থল আছে এইটো কথা কৈছে ৰাস্তাত কিয় গাড়ীবোৰৰ চলাফিৰা কম হৈছে সেইটো অলপ সময় পিছত আমি ক'ম কিন্তু লগতে তেওঁ কৈছে যে তেহেৰাণৰ দৰ্শনীয় স্থান বহুত আছে ইয়াত বহুতো সংগ্ৰহালয় কাৰ্পেট অলংকাৰ মুদ্ৰা আৰু পুৰণি অট্টালিকা আছে আমি আজাদী স্কোৱাৰ দৰ্শন কৰিছোঁ পঞ্চল্লিছ মিটাৰ উচ্চতাৰ এই স্মাৰকটোত এটা সংগ্ৰহালয় আছে এতিয়া খেমেনীৰ মৃত্যু দিৱসত ধৰ্মীয় নেতাসকলে ইয়াৰ পৰা ৰাষ্ট্ৰক উদ্দেশ্যি ভাষণ দিব কৈছে যে যিটো তেহৰানৰ যিটো আজাদ স্কোৱাৰ স্কোৱেৰ আছে সেই আজাদ স্কোৱেৰ পৰা সেইটো আজাদী স্কোৱেৰটো পঞ্চল্লিছ মিটাৰ উচ্চ আৰু পঞ্চল্লিছ মিটাৰ উচ্চ এই ইয়াৰ পৰাই ৰাষ্ট্ৰক উদ্দেশ্যি তেওঁলোকে ভাষণ দিব আমাৰ যেনেদৰে লালকিল্লাত ৰাষ্ট্ৰপতিয়ে প্ৰধানমন্ত্ৰীয়ে যেনেদৰে ভাষণ দিয়ে ৰাজ্যৰ ৰাষ্ট্ৰক উদ্দেশ্যি ইয়াত তেনেকৈ আজাদী স্কুৱাৰ পৰা খমেনী মৃত্যু দিৱস উপলক্ষে নেতাসকলে ভাষণ দিয়ে নিশা আহাৰ বিখ্যাত তাজমহল হোটেললৈ গ'লোঁ তাৰ বেচমেণ্টত থকা ৰেষ্টুৰাখনত ভাৰতীয় খাদ্য পোৱা যায় অৰ্থাৎ হয়তো ইৰাণীয় খাদ্য খাই থকাৰ মাজত ভাৰতীয় খাদ্য খাবলৈ লেখকৰ মন গ'ল সেয়েহে কি কৰিলে বেচমেণ্টত তাজমহল হোটেলৰ বেচমেণ্টত থকা ৰেষ্টোৰাখনত ভাৰতীয় খাদ্য খাবলৈ গ'ল কৈছে খোজকাঢ়িয়ে আমি হোটেলৰ ফালে আহিলোঁ খোজোগ বুজি আমি এখন উদ্যানৰ মাজেদি শ্বৰ্টকাট ল'লোঁ এখন কৈছেগৈ যেতিয়া গৈ আছে এখন উদ্যান এখন পাৰ্ক আমি যাক কওঁ উদ্যান পাৰ্ক উদ্যান এখনৰ মাজেদি গ'ল আৰু সেই ৰাতি দহ বজাতো সেই উদ্যানত কিন্তু মানুহে চলা ফিৰা কৰি আছে মানুহবোৰ নিঃংকুচি আহিব পাৰিছে সেইটো এটা জানি খুব ভাল লাগে নহয়নে এই নিশা ইমান দেৰিলৈকে মানুহবোৰ যে পাৰ্কলৈ আহিছে এনেকৈ অহা যোৱা কৰিছে সেইটো এটা দেশখনৰ প্ৰগতি বা দেশখনৰ সমৃদ্ধিৰ এটা চিন বুলি ক'লেও ভুল কোৱা নহয় কৈছে যে বাৰ্মাজিৰ পৰা জানিব পাৰিলোঁ ইয়াৰ প্ৰায়বোৰ মানুহ পাৰ্কলৈ আহে ই ৰুটিনৰ দৰে প্ৰায় আহি থাকে মানে ৰুটিনৰ দৰে হৈ গ'ল পাৰ্কলৈ অহাটো মানুহৰ মন ভাল লগাব লাগিবলৈ বা মানুহৰ ভা ভা মন ভাল লগাবলৈ পাৰ্কলৈ অহাটো এক ৰুটিনৰ দৰে প্ৰায় মানুহ আহি হোটেলৰ ওচৰৰ পাওঁতে মোক ভাগৰে জুঙুৰি দি ধৰিলে বসন্তৰ মনোৰম দিনৰ আৰম্ভণিত ইৰাণীসকলে তেওঁলোকৰ নৱবৰ্ষ ন ৰোজ উদযাপন কৰে অৰ্থাৎ আমাৰ যেনেকৈ নৱবৰ্ষ জানুৱাৰী এক তাৰিখটো নৱবৰ্ষ আৰম্ভণি কিন্তু বহাগ বিহুটো বহুতে পহিলা বহাগ বিহু এটা অসমীয়া নৱবৰ্ষ বুলি কয় গতিকে যেনেকৈ যিটো নৱবৰ্ষ নতুন বৰ্ষটোক ইৰাণীসকলে কয় কি ন ৰ'জ নতুন দিন ন ৰ'জ বুলি কয় আৰু এই ন ৰোজ তেওঁলোকে বৰ বেলেগ ধৰণে পালন কৰে যেনেদৰে আমি বহাগ বিহু আমি যেনেদৰে পালন কৰোঁ তেওঁলোকেও ন ৰোজ তেনেদৰে পালন কৰে কৈছে যে দুসপ্তাহ জুৰি উদযাপন কৰা এই উৎসৱ আৰম্ভ হয় বসন্তৰ প্ৰথম দিনত বসন্ত কালৰ প্ৰথম দিনটোতে যে সূৰ্য বিহু বিষাহ আকাশত আহে বিহু প্ৰসা অতিক্ৰম কৰে মাৰ্চ মাহৰ বিছৰ পৰা বাইছ তাৰিখৰ ভিতৰত সূৰ্যই যেতিয়া বিহু প্ৰসা অতিক্ৰম কৰিব কৰে সেই দিনটোতে অৰ্থাৎ বসন্তক সেইটো প্ৰথম দিন বুলি ধৰা হয় সেই দিনটোতে নৱ ৰ নৱবৰ্ষ আৰম্ভণি হয় বেংকীয়ে মোক কোৱা মতে সেই সময়ত বুছেৰৰ হোটেলৰ কথা বাদেই স্কুল কলেজৰ পৰা আৰম্ভ কৰি চৰকাৰী কাৰ্যালয়লৈকে সকলোতে শিবিৰ স্থাপন কৰা হয় যাতে ইৰাণীসকলে নৱবৰ্ষ উদযাপন কৰিব পাৰে আমাৰ বিহুৰ দৰে এওঁলোকেও নতুন কাপোৰ লৈ পিঠা পনা খায় একেধৰণে আমাৰ বিহুত যেনেদৰে আমি উদযাপন কৰোঁ বিহুত যেনেদৰে আমি সকলোৱে মিলি আলু আনন্দ কৰোঁ আৰু সেই আমাৰ বিহু সাত সাত বিহুৰ সাতদিন আমি যেনেদৰে ব্যস্ত থাকোঁ তেওঁলোকে কৈছে কি এইটো দুই সপ্তাহ জুৰি থাকে অৰ্থাৎ চৈধ্য দিন ধৰি থাকে আৰু গোটেই স্কুল কলেজ সকলোতে হোটেল সকলোতে শিবিৰ স্থাপন কৰা হয় যাতে এই উৎসৱটো তেওঁলোকে আনন্দেৰে উদযাপন কৰিব পাৰে আকৌ খোৱা বোৱা কথাও আছে নৱবষা আনন্দ উৎসৱত বহুত বিষয় সামৰি লোৱা হয় পৰিৱেশ আৰু নিজকে চাফ চিকুণকৈ ৰখা শত্ৰুভাৱ দূৰ কৰি বন্ধুত্ব গঢ়া অগ্নিশিশা প্ৰজ্বলন কৰা সীমান্ত নদী বা সাগৰ অভিমুখে যাত্ৰা ইত্যাদি প্ৰতিটো উৎসৱৰ কিছুমান বিশেষ তাৎপৰ্য থাকে সমাজৰ জনজীৱনৰ সৈতে মিল থকা বা জনজীৱনৰ কিছুমান বিশ্বাসৰ সৈতে জড়িত কিছুমান প্ৰথা বা কিছুমান পৰম্পৰা পালন কৰা হয় এইবোৰ তেনেকৈ কৈছে যে নিজকে চাফ চিকুণকৈ ৰখা পৰিৱেশক চাফ চিকুণকৈ ৰখা বন্ধুত্ব অৱলম্বন কৰা বন্তি শিখা প্ৰজ্বলন কৰা সীমান্ত নদী অভিমুখে যাত্ৰা কৰে এইবোৰ তাৰ অন্যতম উল্লেখযোগ্য যে যোৰাষ্ট্ৰীয়ান ধৰ্ম ইৰাণৰ মূল ধৰ্ম হৈ থকা সময়তে এই উৎসৱৰ বিকাশ ঘটিছিল এইটো কিন্তু বৰ মনত ৰাখিবলগীয়া কথা এই উৎসৱৰ বিকাশ কিন্তু ঘটিছিল ইৰাণৰ যেতিয়া মূল ধৰ্ম যোৰাষ্ট্ৰিয়ান ধৰ্ম আছিল তেতিয়াই তেতিয়াই এই উৎসৱৰ আৰম্ভণি হৈছিল সাধাৰণতে উৎসৱৰ সময়ত যিকোনো পাৰ্চী গৃহত টেবুল বা কাৰ্পেটৰ ওপৰত এখন সুন্দৰ কাপোৰ পাৰি পৰা হয় আৰু তাত সাতবিধ খোৱা বস্তু ৰখা হয় আৰু এই প্ৰতিটো খোৱা বস্তুৰে বেলেগ বেলেগ তাৎপৰ্য আছে কৈছে যে প্ৰতিটো বস্তুৰ এটা প্ৰতীকী অৰ্থ আছে বস্তুবোৰ হ'ল চবজে ঘেহু বা দাইল আৰু ই প্ৰতীক হৈছে পূৰ্ণজন্মৰ পুনৰজন্মৰ প্ৰতীক তাৰপিছত কৈছে চামানু ই কিহৰ প্ৰতীক ঘেউ কঠিয়াৰ পৰা পায়স যিটো কৰা হয় চামানু কিহৰ প্ৰতীক নতুন জীৱনৰ প্ৰতীক শিৱ আৰু শ্বিৱ বুলি কয় হিন্দীত যাক শিৱ বুলি কয় তেওঁলোকে আপেল আপেলৰ কিহৰ প্ৰতীক স্বাস্থ্য আৰু সৌন্দৰ্যৰ প্ৰতীক চেনজেড জলফাই শুকান জলফাই ই হৈছে প্ৰেমৰ প্ৰতীক চিৰ চিৰটো হৈছে নহৰু ই ঔষধৰ প্ৰতীক আৰু ছমাক ছমাক হৈছে এবিধ বগৰী যি সূৰ্যোদয়ৰ বৰণ বুজায় আৰু চেৰকেহ ই হৈছে ভিনেগাৰ ভিনেগাৰক বুজাই ইয়াৰ তাৎপৰ্য হ'ল বয়স আৰু ধৈৰ্যৰ প্ৰতীক অৰ্থাৎ প্ৰতিবিধ খাদ্য সেই প্ৰতিবিধ খাদ্যই এটা বিশেষ তাৎপৰ্য বহন কৰে আৰু এই দিনটোত তেওঁলোকে সেইবোৰ খোৱা গ্ৰহণ কৰে এই সাতবিধ খাদ্যৰ কাষত থাকে পবিত্ৰ কুৰাণ আৰু হাফেজৰ কবিতা পুথি তদুপৰি নৈবেদ্যত থোৱা আন কেইবিধমান বস্তু হ'ল মুদ্ৰা ধন সম্পত্তিও ৰাখে নৈবেদ্যত খৰাহি ভৰ্তি ৰং কৰা কণী এইবোৰে উৰ্বৰতা বা প্ৰজনন বুজায় গোলাপ জল যাদুকৰী চাফাই শক্তি গাখীৰ শিশুৰ পুষ্টিৰ বাবে ভেদ ফুল আদি এটা পাত্ৰত পানী থৈ তাত তাক কুমথিৰে উপঙাই থোৱা হয় আৰু এইকাৰণে থোৱা হয় ইয়াৰ অৰ্থ হ'ল যে পৃথিৱীখন মহাকাশত উপঙি আছে আৰু আন এটা পানী ভৰ্তি পাত্ৰত সোণালী মাছ এৰি দিয়ে ই পানী আৰু উৰ্বৰতা সূচায় অৰ্থাৎ প্ৰতিটো বস্তুৰে একো একোটা তাৎপৰ্য আছে এই তাৎপৰ্যখিনিয়ে লেখকে ইয়াত বুজাই কৈছে আৰু নৈপদ্যৰ কাষত এখন আইনা থোৱা হয় আৰু এই আইনাৰ দুয়ো কাষে মম বান্ধি জ্বলোৱা হয় পৰিয়ালৰ প্ৰতিটো শিশুৰ বাবে আৰু এখন আইনা থাকিব নৈবদ্যৰ কাষত আইনাৰ দুয়ো কাষে থাকিব কি মমবাতি পৰিয়ালৰ প্ৰতিজন শিশুৰ শিশুৰ বাবে ৰাখে আৰু তিনি হাজৰিয়া এটা কিংবদন্তী আছে যে সম্ৰাট জামছেদে নৱৰোজৰ কোনো এটা পবিত্ৰ দিনত চেনি আৱিষ্কাৰ কৰিছিল আমি যে খাওঁ চেনি সেই চেনি আৱিষ্কাৰ কৰিছিল আৰু সেয়েহে এই দিনটোৰ লগত সংগতি ৰাখি তে সেই যে আৱিষ্কাৰ সেইকাৰণে ইৰাণীসকলে কি কৰে এই দিনটোত নৱৰোজত সাতবিধ মিঠাই প্ৰস্তুত কৰে সাতবিধ মিঠাই প্ৰস্তুত কৰে আৰু তেওঁলোকে বিশ্বাস কৰে যে ইংৰাজী যিটো কেন্দি শব্দটো সেই কেন্দি শব্দটো তেওঁলোকে চেনীক বুজাবলৈ ব্যৱহাৰ কৰা কেন্দ নামৰ শব্দটোৰ পৰা আহিছে তেওঁলোকে চেনী কি বুলি কয় কেন্দ বুলি কয় কেন্দ আৰু সেই কেন্দ্ৰৰ পৰা কেন্দি নামৰ শব্দটো ইংৰাজীৰ কেন্দি শব্দটো আহিছে বুলি তেওঁলোকে বিশ্বাস কৰে কাৰণ সম্ৰাট জামছেদে ইৰাণতে তিনি হাজাৰ বছৰৰ পূৰ্বে চেনি অৰ্থাৎ কেন্দ আৱিষ্কাৰ কৰিছিল বুলি তেওঁলোকৰ বিশ্বাস আছে আৰু তাৰপিছত কৈছে যে বছৰৰ শেষ বুধবাৰটো তেওঁলোকে আমাৰ ইয়াত যেনেদৰে মাঘ বিহুৰ সময়ত মেজি জ্বলায় তেওঁলোকে মেজি জ্বলায় আৰু মেজি জ্বলাই তাত কি কৰে চাৰিওফালে যে জুই হয় জুইৰ ওপৰেদি তেওঁলোকে কিছু পাৰ হৈ যায় জুইৰ পৰি পাৰ হৈ যায় কয় যে মোৰ বেমাৰখিনি লৈ লোৱা বা মোৰ বেমাৰখিনি কয় যে চিঞৰি চিঞৰি গায় মোৰ বেমাৰ লৈ যোৱা আৰু মোক তোমাৰ সুন্দৰ ৰঙা বৰণ দিয়া এইখিনি জুইক কয় জুই পোহৰত তেওঁলোকে থাল বাতি জ্ব বজায় আৰু আনৰ ঘৰলৈ আতিথ্য গ্ৰহণ কৰিবলৈ যায় অৰ্থাৎ আনৰ ঘৰত খাবলৈ যায় বা খা খবৰ ল'বলৈ যায় এয়া এক মংগল সূচক এয়া এটা পৰম্পৰা যে জুই পোহৰত তেওঁলোকে থাল বাতি বজালে বজায় তাৰপিছত কি কৰিলে আন মানুহৰ ঘৰলৈ গোল খোৱা বোৱা কৰিবলৈ আৰু নৱবৰ্ষৰ আৰম্ভণিতে সকলোৱে পবিত্ৰ কুৰাণ আৰু হাফেজৰ কবিতা পঢ়ে এইদৰে যথেষ্ট ধুমধামেৰে তেওঁলোকে ন তেওঁলোকৰ ন ৰ'জ যাক নৱবৰ্ষ অৰ্থাৎ নতুন বছৰটো তেওঁলোকে আদৰি লয় আমাৰ যেনেকৈ বিহু আদৰিবলৈ বা বিহু উদযাপন কৰিবলৈ সকলোৱে উলহ মাৰ মালহেৰে যেনেদৰে উদযাপন কৰে তেওঁলোকে নৱবৰ্ষটো এনেদৰে উদযাপন কৰে বুলি কৈছে তাৰপিছত এই কথাখিনি কৈ লেখকে কি কৰিছে লেখকে কৈছে কি পৰ্বত দূৰৰ পৰ্বত শৃংখলালৈ চাইছে পৰ্বত শৃংখলালৈ চাই পেলাই তেওঁ দেখিছে যে এই ডাঙৰ পৰ্বত মালা দেখিছে নহয় পৰ্ব মালা দেখি কৈছে যে যদি ঠাণ্ডাদিন হ'লেহেঁতেন ইয়াত বৰফে এইবোৰ ঢাকি থাকিলেহেঁতেন আৰু যদি তেওঁৰ ভাগ্য ভালহেহেঁতেন হ'লহেঁতেন তেনেহ'লে এই পাহাৰৰ সিপাৰেই ইয়াত ইয়াত থকা সেই কাশ্পিয়ান সাগৰখন তেওঁ দেখা পালেহেঁতেন এই কাশ্পিয়ান সাগৰখনৰ তলতেই বোলে এটা বিশাল তৈল ভাণ্ডাৰ আছে অৰ্থাৎ তেলৰ সন্ধান পোৱা গৈছে আৰু সেই তেলৰ সম্ভেদ পোৱা গৈছে কাৰণে কি কৈছে যে তাক লৈ এটা বিৰাট ভূ ৰাজনৈতিক পৰিস্থিতিৰ সৃষ্টি হৈছে অৰ্থাৎ ইৰাণত এটা ৰাজনৈতিক এটা উখল মাখলতাৰ সৃষ্টি হৈছে কিয় যে ইয়াত তেল পোৱা গৈছে আৰু সেইকাৰণেই সেই তেল আহৰণ কৰিবৰ কাৰণে ৰাছিয়াৰ পৰা খণ্ডিত হৈ স্বাধীন হোৱা দেশবোৰে ইয়াত ইয়াত আহি তৈল আহৰণ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে খণ্ডিত ছুভিত ৰাছিয়াৰ স্বাধীন ৰাষ্ট্ৰবোৰে এই তৈল সম্পদ আহৰণৰ প্ৰচেষ্টা চলাইছে আৰু তেনে এটা সময়তে বহু ৰাষ্ট্ৰীয় তেল কোম্পানীবোৰ উপস্থিত হৈছে কাশ্মীয়ানৰ তটৰেখা তটৰেখাত মানে উপকূলত তেওঁলোকে কাশ্মীয়নৰ পাৰত আহি উপস্থিত হৈছে বহু ৰাষ্ট্ৰীয় কোম্পানীবোৰ উদ্দেশ্য এটাই যে তাৰ পৰা তেল আহৰণ কৰা সেইবাবে ইৰাণৰ বাবেও ই গুৰুত্ব দিন দিন হৈ পৰিছে আৰু এতিয়া আমাক সেই যে যান বাহনৰ ভিৰৰ কথা কৈছিলোঁ সেই কথাটো এতিয়া কোৱা আহোঁ যে কৈছে যে সেই দিনটো আজিৰ দিনটো দেশকে কৈছে আজিৰ দিনটো ইমাম আব আয়তুল্লাহুমেনীৰ পবিত্ৰ মৃত্যু দিৱস অৰ্থাৎ ইছলামীয় গণতান্ত্ৰীয় গণতন্ত্ৰ ইৰাণত প্ৰতিষ্ঠা কৰা মানুহজন আছিলে আই টাইখ হোমেনী আৰু তেখেতৰ মৃত্যু দিৱস তেখেতৰ মৃত্যু দিৱসত আচলতে বহু উদযাপন কৰা হয় তেওঁলোকে এটা ডাঙৰ শোভাযাত্ৰা হয় তেহৰাঙত এটা গণ সমাৱেশ হয় আৰু সেই সমাৱেশত নেতাসকল আহে ধৰ্মীয় নেতাসকল আহিব আৰু সেইকাৰণেই এটা ডাঙৰ শোভাযাত্ৰাৰ আয়োজন কৰা হৈছে এইখিনি কথা লেখকে আমাক জনাইছে যে সেই দিনটোতেই এনেদৰে এটা শোভাযাত্ৰাৰ আয়োজন কৰা হৈছে আজি সেইকাৰণেই হয়তো এইফালে বাট বছৰ মানুহৰ ভিৰ কম আৰু কৈছে যে ৰাস্তা দি তেওঁ গ গৈ থাকোঁতে মন কয় যে মানুহ নাই জনশূন্য বুলিয়ে ক'ব পাৰি ৰাস্তাত কিন্তু তেওঁ মানুহ দেখা পোৱা নাই আৰু সেইখিনি তেওঁ জনশূন্য বুলিয়েই তেওঁ ক'ব পাৰে যিটো বিল্ডিঙত কাৰ্যালয় আছে সেইটো বন্ধ কিন্তু নিৰাপত্তা বাৰ্মাজীয়ে নিৰাপত্তাৰ দায়িত্বত থকা মানুহজনক কৈ থৈছিল যে তেওঁলোক আহিব বুলি সেয়েহে তেওঁলোকক প্ৰৱেশদ্বাৰ খুলি দিলে তেওঁক সোমাবলৈ দিলে আৰু ইমেইল চাই আৰু ফোনযোগে খননস্থলী ৰিপৰ্ট ল'লে অলপ পাছত তেওঁলোকে আমাৰ কনচালটেণ্ট দুজন আহিল তেওঁলোকৰ সৈতে দীঘলীয়া আলোচনা তেওঁলোক পঢ়িলে তেওঁলোক যে এনেদৰে আহিছিল ৰাস্তা দি গৈ থাকোঁতে যিটো বিল্ডিঙত তেওঁলোকৰ কাম চলিব কাম চলিবৰ কাৰণে গৈ থাকোঁতে দেখিছে ৰাস্তাত মানুহ দুনু নাই আনকি এই যিটো বিল্ডিঙত কাম চলি আছিল সেই বিল্ডিঙতো মানুহ দুনু বিশেষ নাছিল কিন্তু বাৰ্মাজীয়ে আগতীয়াকৈ কৈ থৈছিল কাৰণে যিটো প্ৰৱেশদ্বাৰত যিজন নিৰাপত্তাৰক্ষী আছে তেওঁলোকে তেওঁলোকক সোমাবলৈ দিলে আৰু তাত ইমেইল ইত্যাদি চাই তেওঁলোকে সেই কথাখিনি তথ্য লাভ কৰিলে তাৰপিছত কি কৰিলে সেই কনচালটেণ্ট দুজন আহিল তেওঁলোকৰ সৈতে আলোচনা কৰিবলৈ তেওঁলোকৰ সৈতেও আলোচনা কৰিলে এই খনন কাৰ্যৰ বিষয়ে আলোচনা কৰি থাকোঁতে সন্ধিয়া হ'ল তাৰ পৰা আমি খোজকাঢ়ি বাৰ্মা ঘৰলৈ গ'লোঁ অফিচৰ সিপাৰে ভিৰ দেখি বাৰ্মাজীক তাৰ কাৰণ শুনা ক'লে এইখন এখন পাৰ্ক এখন পাৰ্ক আছে আৰু পাৰ্ক বাৰামাটি ঘৰৰ সিফালে এখন পাৰ্ক আছে আৰু পাৰ্কখনৰ নাম হৈছে পাৰ্ক ই মিলাদ পাৰ্কখনৰ নাম হৈছে পাৰ্ক কে মিলাদ আৰু এটা কথা মন কৰিছে যে ইয়াক নামবোৰ ওলোটাকে আমি ক'লো হয় মিলাদ পাৰ্ক কিন্তু তেওঁলোকে হৈছে পাৰ্ক কে মিলাদ আমি ক'লো হোমা হোটেল তেওঁলোকে কয় হোটেল হোমা কৈছে যে আমি কলো সেইটো মিলাদ পাৰ্ক হোমা হোটেল ইত্যাদি তেওঁলোকে কয় পাৰ্ক এ মিলাদ হোটেল হোমা বুলি তেওঁলোকে কয় তেওঁলোকে কথাবোৰ ওলোটাকৈ কয় বুলি লেখকে মন কৰিছে তাৰপিছত তেহৰানৰ আন এটা জনপ্ৰিয় স্থান হ'ল বেহেজ এ জাহাৰা ই এখন সমাধিস্থল বেহেজি জাহাৰা এইখন এটা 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 ফালৰ দৃশ্য বেহেছী জাহাৰাৰ এইখন সমাধিস্থল ইয়াৰ বাবে হেনো বজাৰ বা আলিবাটত ঘূৰিব নালাগে তেহৰানক জানিব কাৰণে তেহেৰক যদি আপোনালোকে জানিব বিচাৰা তেনেহ'লে বজাৰ বা আলিবাটত যাব নালাগে এই বেহেজি জেহাৰালৈ গ'লেই হলি তেহৰানক জানিব পাৰি এই মুখ্য সমাধিস্থলখন কেইবা কিলোমিটাৰ দীঘল এইখন যে সমাধিস্থল দেখিছা ই কেইবা কিলোমিটাৰ দীঘল আৰু কৈছে যে ইয়াত য'ত খোৱা বোৱাৰ দোকানৰ পৰা খেলপথাৰলৈকে সকলো আছে এই বেহেছ জাহাৰা যদিও সমাধিস্থল কবৰস্থান কিন্তু ইয়াত খোৱা বোৱাৰ ব্যৱস্থাও আছে আৰু খেলপথাৰো আছে ই কেইবা কিলোমিটাৰ জুৰি এইখন আছে আৰু ইৰাণক জানিবলৈ বা তেহৰানক জানিবলৈ বেহেচী জাহাৰালৈ গ'লেও যথেষ্ট কৈছে যে বেহেচ্ৰী জাহাৰাৰ প্ৰসংগ আহোঁতে নবেল বিজয়ী শিৰিণ ইবাদীৰ কথা মনত পৰিল তেওঁৰ পৰিয়ালৰ এজন সদস্যকো ইয়াতে সমাধিস্থ কৰা হৈছিল নবেল বঁটা বিজয়ী শিৰিণ ইবাদীৰ কথা আমি এতিয়া পাতিব লাগিব শ্ৰীণ ইবাদী ইয়াৰ তেওঁক বিচাৰপতি হ'ব দিয়া নাছিল তেওঁৰ বিষয়ে আমি এতিয়া আলোচনা কৰিম কয় যে ছাদ্দাম হুছেইন সমৰ্থিত এটা বিপ্লৱৰ অংশীদাৰ হিচাপে তেওঁ সোমাইনিক প্ৰদৰ্শিত কৰিবলৈ চেষ্টা কৰিছিল চিৰিণ উবাদী এজন সম্বন্ধীয় লোকে তাৰ বাবে তেওঁক শীতল মস্তিষ্কৰে হত্যা কৰা হৈছিল আৰু তেওঁক তাৰ বাবে মৃত্যুমুখলৈ ঠেলি দিয়া হৈছিল কঠোৰ পন্থীৰ বিৰুদ্ধে চিৰিণ ইবাদীৰ যি সংগ্ৰাম সি সলাবলগীয়া সলাগিবলগীয়া যে চিৰিণ ইবাদীয়ে কিন্তু যিবোৰ কঠোৰ পন্থী আছিল তেওঁলোকৰ বিৰুদ্ধে এটা সংগ্ৰাম চলাইছিল আৰু সেইটো মানিবলগীয়া কৈছে যে তেওঁক বিচাৰপতি হোৱাৰ পৰা বঞ্চিত কৰা হৈছিল চিৰিন ইবাৰডিক তেওঁ বিচাৰপতি হ'বলৈ দিয়া নাছিল আৰু তেওঁক হিজাব পৰিধান কৰিবলৈ জোৰ দিয়া হৈছিল তেনে কঠিন পৰিৱেশত তেওঁ অত্যুৎসাহী পদক্ষেপ লৈছিল সেইটো হৈছে মানৱ অধিকাৰ অৰ্থাৎ ইৰাণত মানৱ অধিকাৰৰ প্ৰসংগক লৈ চিৰিণ ইবাদীয়ে আন্দোলন কৰিছিল বা আন্দোলনৰ সূচনা কৰিছিল তেওঁক বহুত হেঁচা প্ৰয়োগ কৰা হৈছিল তেওঁক বিচাৰপতি হ'বলৈ দিয়া নাছিল হিজাব পৰিধান কৰিবলৈ জোৰ দিয়া হৈছিল এনে কঠোৰপন্থীৰ বিপক্ষে তেওঁ যুঁজিছিল আৰু তেওঁ যুঁজ যুঁজাৰ বিষয়টো আছিল মানৱ অধিকাৰ অৰ্থাৎ সকলো মানুহৰ যি অধিকাৰ আছে সেই অধিকাৰক লৈ তেওঁ আন্দোলন কৰিছিল এইগৰাকী হৈছে শ্ৰীনিবাদী মই দেখুৱাই দিছো ৰোৱা এইগৰাকী হৈছে শ্ৰীনীবাদীৰ ফটোয়ে এখেত হৈছে শ্ৰীনীবাদী তেওঁ সেইবোৰ লোকৰ বাবে জুইছিল য'ত যুৱতীক ধৰ্ষণ কৰা হৈছিল শাসন বিৰোধী বুলি যুৱকক শাস্তি দিয়া হৈছিল শাসন বিৰোধী বুলিয়ে যুৱকক শাস্তি দিয়া হয় যুৱতীক ধৰ্ষণ কৰা হৈছিল পতিয়ে পত্নীক বেয়া ব্যৱহাৰ কৰিছিল আৰু যেতিয়া তেওঁ বিজয়ৰ মুখ দেখিছে তেতিয়া তেওঁ মানৱ অধিকাৰক অগ্ৰণী ৰণুৱা হিচাপে সমগ্ৰ বিশ্বতে পৰিণত হৈ পৰিল বা পৰিচিত হৈ পৰিল তেওঁ যেতিয়া জিকি গ'ল তেতিয়া সমগ্ৰ বিশ্বতে তেওঁৰ মানৱ অধিকাৰৰ এজন ৰণুৱা বুলি সমগ্ৰ বিশ্বতে তেওঁক মানুহে জানিলে শ্ৰীণীবাদী আৰু তেতিয়া কি হ'ল তেনে সময়তে তেওঁক নবেল বঁটাৰে সন্মানিত কৰা হৈছিল তেওঁক তেতিয়া নবেল বঁটা দিয়া গ'ল আৰু নবেল বঁটা দিয়াৰ পাছত তেখেতক ইৰাণতো মানুহে আদৰি লৈছিল সকলোতকৈ চমকিত কৰি ইৰাণবাসীয়ে তেওঁক তেহৰান বিমান বন্দৰত বিপুল আদৰণি জনালে তেওঁ যেতিয়া ঘূৰি আহিল তেতিয়া তেওঁক তেহৰানবাসীয়ে ইৰাণতে নবেল বঁটা লাভ কৰাৰ পিছত ইৰাণতে বিপুলভাৱে আদৰণি জনালে শ্ৰীনীবাদী নামটো তোমালোকে মনত ৰাখি হ'বা বাৰ্মাীৰ ঘৰত এজন ভাৰতীয় গৱেষক লগ পালোঁ তেওঁ তেহৰাণ বিশ্ববিদ্যালয়ত ফাৰ্চী ফাৰ্চী ভাষাৰ কোনো এটা বিষয়ত অধ্যয়ন কৰি আছে এজন ভাৰতীয় গৱেষকো লগ পালে তেওঁ তেৰাণতে গৱেষণা কৰি আছে কথা পাতি থাকোঁতে কেতিয়া সময় হ'ল গম নাপালোঁ আৰু বাৰ্মাীৰ পত্নীৰ ৰন্ধা খাদ্য অতি তৃপ্তিৰে খালোঁ ভাৰতীয় খাদ্য দিলে গতিকে তেওঁলোকে তৃপ্তিৰে খালে নিশা হোটেললৈ ঘূৰি আহোঁতে আমাৰ বিপৰীত দিশে এটা বিৰাট যান জঁট দেখিলোঁ তেওঁলোক যিফালে আহিছিল তাৰ বিপৰীত দিশে এটা বিৰা বিৰাট যানজঁট কিয় যান জঁট কাৰণ সেই ধৰ্মীয় শোভাযাত্ৰাৰ কাৰণে যিটো আয়োজন কৰা হৈছিল সেইটো তেওঁলোকে য'ত আছে তাৰ বিপৰীত দিশে সেয়া হৈ আছিল ভাগ্য ভাল আমি অহা পথটোত ইমান ভিৰ নাছিল তেওঁলোকে অহা পথটোত ইমান ভিৰ নাপালে তাৰপিছত পিছদিনা আবেলি তেওঁলোক ইৰাণৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ খোমেনী ইণ্টাৰনেশ্যনেল বিমান বন্দৰলৈ ওলালোঁ এইটো খোমেনী ইণ্টাৰনেশ্যনেল বিমান বন্দৰ এইটো ইৰাণৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ কৈছে যে ৰাস্তা প্ৰায় খালী বুলিয়ে ক'ব পাৰি চহৰৰ পৰা যথেষ্ট দূৰত হোৱা সত্বেও আজি আমাক বেছি সময় নালাগিল এই কোম্পেনী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট পাবলৈ তেওঁলোকৰ বেছি সময় নালাগিল ইৰান এয়াৰত এইবাৰ তেওঁলোক ঘূৰি যাব ডুবাইলৈ ঘূৰি যাব হাতত থকা এটা টোপোলাৰ বাদে বাকীবোৰ লাগেজত দি আমি আগবাঢ়িলোঁ এটা ধুনীয়াকৈ টোপোলা দিলে সেইটো চিকিউৰিটি চেক কৰিবৰ কাৰণে সেইটো পঠিয়াই দিলে মাতত হাতত মাত্ৰ এটা টোপোলা ৰাখিলে আৰু হাতত থকা টোপোলাটোৱে যে এনে তিক্ত অভিজ্ঞতা দিব সেয়া পূৰ্বতে তেওঁ ভবা নাছিল অৰ্থাৎ হাতত তেওঁ কি আছিল এটা চিচাৰ ফ্ৰেম এটা আছিল তাৰ এখন ফটো আছিল কৈছে যে চি চিকিউৰিটি চেক ইনৰ বাবে সোমাওঁতে টোপোলাটোলৈ হুলস্থুল লাগিল কি আছে টোপোলাটোত তেওঁ যিটো টোপোলা লৈ আছিল সেই টোপোলাটোলৈ হুলস্থুল লাগিল তেওঁ গ্লাছৰ ফ্ৰেম বুলি উত্তৰ দিলে কৈছে এটা গ্লাছৰ ফ্ৰেম এটা আছে লগে লগে হৈছো চিচিয়ল চিচা চিচা অৰ্থাৎ বিমানেৰে আইনা বা তেনেধৰণৰ সামগ্ৰী নিব নোৱাৰে পাছত আন এজনে নিৰাপত্তাৰ্থী আহিয়ে জনালে যে চিচা নিবলৈ দিব নোৱাৰে তেনেতে ইৰাণ এয়াৰৱেৰ এজন কৰ্মচাৰী আহিল তেওঁ কথাটো বুজাই ক'লো ওচৰতে ওলমাই থোৱা খোমেনীৰ ফটো ফ্ৰেমটো দেখুৱাই বুজালোঁ যে এনেধৰণৰ বস্তু তেওঁ বুজালে যে এই এনেকুৱা ধৰণৰ খোমেনীৰ যে ফটো আছে তেনেকুৱা ধৰণৰ আমাৰ বস্তুহে লৈছোঁ তেতিয়া তেওঁলোকে সেইটো কথা মানি ল'লে তেওঁৰ হাতত বিশেষ উপায় নাছিল নহ'লে বিমান পলম হৈ যাব অলপ চিন্তা কৰি তেওঁ ক'লে যাওক তেওঁ যাবলৈ দিলে আমি স্বস্তিৰ নিশ্বাস পেলালোঁ আধা ঘণ্টা সময় এ সময় এটা যুগৰ দৰে হৈ পৰিছিল তেওঁ মানুহজনৰ ওচৰত তেওঁ কৃতজ্ঞ হ'ল কৃতজ্ঞ হৈ তেওঁ জনালে খেলে মামনুন ধন্যবাদ আৰু খায়ে স্মিক নাম তেওঁ উত্তৰ দিলে বিদায় তেহৰাণ অৰ্থাৎ মানুহজনীয়ে উত্তৰ দিলে খায়েচ মিক নাম সেইবুলি তেওঁ ইৰাণী ভাষাতে উত্তৰ দিলে তেওঁ যিহেতু খেলে মাম্দন বুলি ইৰাণী ভাষাত ক'লে আৰু তাৰপিছত ইয়াৰ পৰা তেওঁ বিদায় তেহৰাণ বুলি বিদায় অৰ্থাৎ তেহেৰানৰ পৰা বিদায় লৈ হয়তো লেখক ডুবাইলৈ গুচি আহিল সেইখিনিতে আমাৰ এই পাঠটো শেষ হৈছে আৰু ইয়াৰ লগে লগে আমি যিটো পাঠৰ আলোচনা কৰি আছিলোঁ পাৰিষ্ঠ এভুমুখী এই পাঠটো শেষ হৈছে কিন্তু পাঠটো শেষ কৰিলোঁ যেতিয়া আমি যিখিনি পঢ়িলোঁ সেইখিনি আমাৰ কিমান মনত ৰৈছে এবাৰ আমি মনত পেলাই চাওঁহো নহা প্ৰথম প্ৰশ্ন ইৰাণীসকলে নৱবৰ্ষক কি বুলি কয় ইৰাণীসকলে নৱবৰ্ষক ন ৰোজ বুলি কয় ন ৰোজ নতুন দিন ন ৰোজ বুলি কয় এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আহোঁ কেন্দ্ৰৰ অৰ্থ কি ইতিমধ্যে আমি আলোচনা কৰিছো সম্ৰাট জামছেদে কেন্দ্ৰ আৱিষ্কাৰ কৰিছিল আৰু কেন্দ্ৰৰ অৰ্থটো হৈছে চেনী আৰু ইংৰাজীৰ কেন্দি শব্দটোক এই কেন্দ্ৰৰ পৰা আহিছে বুলিয়েই ইৰাণীসকলে বিশ্বাস কৰে তাৰপিছৰ প্ৰশ্ন বেহেচি জাহাৰা কি ইতিমধ্যে আমি বেহেচি জাহাৰা ছবিও দেখিলোঁ নহয়নে বেহেচি জাহাৰা এটা হৈছে কেইবা কিলোমিটাৰ জুৰি থকা এটা সমাধিস্থল আৰু পিছৰ প্ৰশ্নটোলৈ আহিছো ইৰাণৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৰ নাম কি যিটো বিমান বন্দৰৰ পৰা এইবাত্ৰ গ'ল বুলি আমি আলোচনা কৰিলোঁ আৰু সেই আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৰ নাম হৈছে খোমেনী ইণ্টাৰনেশ্যনেল বা খোমেনী আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ খোমেনী ইণ্টাৰনেশ্যনেল এয়াৰপ'ৰ্ট ইৰাণৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত নামটো এইটোৱেই আছিল মৰ্ম্ৰ ছাত্ৰীসকল আজি আমি এই পাৰস্য এভুমুখী নামৰ পাঠটোৰ এই তৃতীয় ভাগটোৰ আলোচনা ইয়াতে সামৰিব খুজিছোঁ পৰৱৰ্তী পাঠত তোমালোকক লগ পাম তেতিয়ালৈকে মোক বিদায় দিয়া ধন্যবাদ